প্রিয় বন্ধু বান্ধবী সকল, টেন্সৰ ছেকেণ্ড পাৰ্ট লৈ আহিছো। আশা কৰিছো আপোনালোকে গ্ৰামাৰ জ্ঞানত দিয়া টেন্সৰ পাৰ্ট 1 আপোনালোকে চাইছে। তাত আমি টেন্সৰ বেচিক্স লগতে চিম্পল প্ৰেজেণ্ট টেন্সটো আলোচনা কৰিছিলো। তাত আমি পাইছিলো যে যেতিয়া আমি বাক্য এটা পাম তেতিয়ালৈ আমি ক্ৰিয়াত চাম, ক্ৰিয়াত চালে আমি টাইম পাম, টাইম পালে আমি টেন্স পাম, আৰু টেন্স পালে আমি একোটা বাক্যৰ গঠন পাম। আৰু বাক্যৰ গঠন বুলি কলে বাক্যৰ গঠনত থকা ছাবজেক্ট, ভাৰ্ব, অবজেক্ট, এডজাং এইবোৰ থাকিলেও কিন্তু মূলত বাক্যৰ গঠন বুলি কলে আমি ক্ৰিয়াৰ গঠনটোকহে বুজিছিলো, কিয়নো সকলো টেন্সতে ছাবজেক্ট, অবজেক্ট আৰু এডজাং এইবোৰ একে থাকিব। তাত আমি বাক্যৰ গঠন পাইছিলো ছাবজেক্ট, ভাৰ্ব বা ভাৰ্বৰ লগত এছ চি এছ, অবজেক্ট, এডজাং, এইটো চিম্পল প্ৰেজেণ্ট টেন্সৰ আমি বাক্যৰ গঠন পাইছিলো। এইটোৱে সদায় হোৱা বা নিয়মিতভাৱে হোৱা কাম বুজাইছিলে। যেতিয়া ক্ৰিয়াটোৱে কয় যে কামটো সদায় হৈছে বা নিয়মিতভাৱে হৈছে, সদায় হোৱা বা নিয়মিত হোৱা বুলি কলে এতিয়া টেন্সটো বুজি উঠাৰ পাছত আপুনি জানিব পাৰে যে স্বভাৱজাত কাম যিবোৰ থাকে, যিবোৰ অভ্যাসগত কাম থাকে আৰু যিবোৰ চিৰন্তন সত্য কথা বা সত্য কথাবোৰ থাকে, সেইবোৰ সদায় বা নিয়মিতভাৱে হোৱা কাম হয় আৰু সেইবিলাক চিম্পল প্ৰেজেণ্ট টেন্স হয়। গতিকে তাৰ বাক্যৰ গঠনটো আমি এনেকে পাইছিলো। আৰু এতিয়া এই বাক্যটোৰ লগত যে ছাবজেক্ট, ভাৰ্ব, অবজেক্ট, এডজাং হৈ আছে, ইয়াতে এই বাক্যবোৰৰ অংশ আছে, আমি যদি ইয়াৰ পৰাই বেলেগ টেন্স গঠন কৰো তেতিয়াহ'লে এছ, ও আৰু এ এই তিনিটা একে থাকিব, মাত্ৰ ক্ৰিয়াটোহে, লিখাৰ গঠনটোহে বেলেগ হ'ব। গতিকে টেন্স বুলি ক'লে আমি পাইছিলো যে ক্ৰিয়া এটাই ছাবজেক্টৰ লগত মিলি এটা নিৰ্দিষ্ট ৰূপ লয় আৰু সেয়াই হৈছে টেন্স। আৰু সেই ক্ৰিয়াটোৰ ৰূপ লোৱাটো সময়ৰ লগত নিৰ্ভৰ কৰে। আৰু আমি পাইছিলো যে প্ৰতিটো টেন্স মানে একো একোটা সময়। তেতিয়াহ'লে আমি যদি বেলেগ এটা টেন্সত যাওঁ তেতিয়াহ'লে আমি এতিয়া পাম যে বেলেগ এটা টেন্স মানে বেলেগ এটা সময়, আৰু বেলেগ এটা সময় মানে বেলেগ এটা বাক্যৰ গঠন, আৰু বেলেগ এটা বাক্যৰ গঠন মানে বেলেগ এটা ক্ৰিয়াৰ গঠন মাত্ৰ। কিয়নো এই আগৰ টেন্সত পোৱা এছ, ও আৰু এ এই তিনিটা বস্তু আৰু বেলেগ টেন্সবোৰতো একে থাকিব, মাত্ৰ আপুনি ক্ৰিয়াৰ গঠনটোহে বেলেগ টেন্সত বেলেগ পাব। গতিকে এতিয়া আৰম্ভ কৰিছো চিম্পল প্ৰেজেণ্ট টেন্সৰ পাছত আমি প্ৰেজেণ্ট কণ্টিনিউৱাচ। গতিকে এইটো মানে এতিয়া চিম্পল প্ৰেজেণ্ট টেন্সৰ যিটো সময় আছিলে তাতকৈ বেলেগ সময় হ'ব। প্ৰেজেণ্ট কণ্টিনিউৱাচ মানে হৈছে বৰ্তমান চলি থকা কাম, যিটো কাম এতিয়া চলি আছে সেইটো প্ৰেজেণ্ট কণ্টিনিউৱাচ। বাক্যৰ গঠনত ছাবজেক্ট, তাৰপিছত এম আৰ ইজ লিখি ভাৰ্ব, আই এন জি আৰু ও এ কাক কি কত কেতিয়া, অবজেক্ট আৰু এডজাং। এতিয়া আপুনি যদি ইয়াত পাইছিলে ভাৰ্ব, ছাবজেক্টৰ পিছত ভাৰ্ব পাইছিলে, এতিয়া ছাবজেক্টৰ পিছত এম আৰ ইজ আহিব আৰু ভাৰ্বৰ লগত আই এন জি বহিব। এতিয়া এই এম আৰ ইত যিটো আছে সেইটো ছাবজেক্টৰ ওপৰত নিৰ্ভৰ কৰে। যদি আই হয় তেতিয়াহ'লে এম হ'ব, যদি তৃতীয় পুৰুষ একবচন ছাবজেক্ট হয় তেতিয়াহ'লে ইজ হ'ব, যেনে হি ইজ, চি ইজ, ইট ইজ, এনেকে আমি কওঁ। আৰু যদি দ্বিতীয় পুৰুষ নাইবা যিকোনো বহুবচন যদি হয় তেতিয়াহ'লে আৰ বহিব, যেনে ইউ আৰ, দে আৰ, উই আৰ, এনেকে আমি লিখো। তেতিয়াহ'লে প্ৰেজেণ্ট কণ্টিনিউৱাছ মানে কি, বৰ্তমান চলি থকা কাম, আৰু বাক্যৰ গঠনটো বা ছাবজেক্টৰ পিছত এম আৰ ইজ, ভাৰ্বত আই এন জিত, পাছফালে কাক কি কত কেতিয়া, অবজেক্ট, এডজাং আহিব। কিন্তু ইয়াত এটা নিয়ম আছে কি, যে যি ক্ৰিয়াৰ শেষত ই থাকে সেইবোৰত আই এন জি যোগ দিওঁতে ই উঠি যায়, আৰু কিছুমান ক্ৰিয়া আছে যিবোৰত আই এন জি যোগ দিওঁতে শেষৰ আখৰটো দুটা বা ডাবল কৰিও ল'ব লগা হয়। ইয়াত যদি চাই লিভ, গিভ, কাম, ৰাইট, চবতে ই আছে শেষত, আই এন জি দিলে ইটো উঠি যায়, এইটো গিভিং হ'ব লাগিছিল, আই এন জি দিলে ইটো উঠি যায়। কিন্তু ইয়াত এজ আৰু কনু যিটো ভাৰ্ব আছে, বয়স হোৱা আৰু নাও চলোৱা, এই দুটাত কিন্তু ই থাকি যায়, এজ হলে এজিং, কনু হলে কনুইং, এনেকুৱা হ'ব। গতিকে ইয়াত ই উঠি নাযায়, দুটা ব্যতিক্ৰম। লগতে কিছুমান ক্ৰিয়া আছে যিবোৰত আই এন জি দিওঁতে শেষৰ আখৰটো ডাবল কৰি ল'ব লগা হয়, যেনে এন বিগিনৰ এন, কাটৰ টি, গেটৰ টি, চিটৰ টি, চুইমৰ এম, ষ্টপৰ পি, ৰানৰ এন, ৱৰশ্বিপৰ পি, এই সকলোবোৰ ডাবল কৰিহে আমি আই এন জি লগাওঁ, এইটো আমি জনা ভাল। তেতিয়াহ'লে প্ৰেজেণ্ট কণ্টিনিউৱাছ মানে হৈছে বৰ্তমান চলি থকা কাম, আৰু বাক্যৰ গঠনটো ছাবজেক্টৰ পিছত এম আৰ ইজ আৰু ভাৰ্বত আই এন জি। তেতিয়ালে আমি কেইটামান এতিয়া উদাহৰণ লৈ আমি সেইবোৰ কৰিবলৈ চাম। তেন্তে আমি পালো বৰ্তমান চলি থকা কাম প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, বাক্যৰ গঠন ছাবজেক্ট এম আৰ ইজ, ভাৰ্ব, আই এন জি, ও এ। এতিয়া এই যে বৰ্তমান চলি থকা যিটো সময় আছে সেই সময়টোৱে ক্ৰিয়াটোৰ ভিতৰত সোমাই আছে, তাই গল্প এটা লিখি আছে, লিখি আছে মানে কেতিয়া, বৰ্তমান লিখি আছে। আকৌ কিছুমান ল'ৰাই নদীত সাঁতুৰি আছে, সাঁতুৰি আছে, বৰ্তমান সাঁতুৰি আছে, আৰু সিহঁতে এতিয়া পথাৰত ক্ৰিকেট খেলি আছে, খেলি আছে, এতিয়া খেলি আছে। গতিকে এই চব প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য আছে। এই যদি প্ৰথমটো চাই, তাই গল্প এটা লিখি আছে হ'লে ছাবজেক্ট আহিব চি, তাই, এম আৰ ই যদি, ভাৰ্বত আই এন জি, লিখা কাম কৰা হৈছে ৰাইট, ৰাইটত ই থাকে, ই উঠি আই এন জি হ'ব, আৰু গল্প এটা হ'লে এ ষ্টৰী। আকৌ কিছুমান ল'ৰাই নদীত সাঁতুৰি আছে হ'লে কিছুমান ল'ৰা ছাবজেক্ট চাম বয়েজ, বহুবচন এম আৰ ইজৰ আৰ, আৰু ভাৰ্বত আই এন জি সাঁতোৰা হ'লে চুইম, হ'লে চুইমিং ডাবল এম হ'ব লাগিব, আৰু নদীত হ'লে ইন দ্য ৰিভাৰ। আকৌ সিহঁতে এতিয়া পথাৰত ক্ৰিকেট খেলি আছে হ'লে দে, সিহঁত হ'লে দে, এম আৰ ইজৰ আৰ, ভাৰ্বত আই এন জি খেলা মানে প্লে, হ'লে প্লেয়িং, তাৰপিছত
ইয়াত এতিয়া পথাৰত ক্ৰিকেট তিনিটা শব্দ আছে লিখিবলৈ, গতিকে আমি জানিব লাগিব এই ও আৰু এ যিটো আছে কাক কি কত কেতিয়া সেইটো নিয়মত যাব। গতিকে প্ৰথমতে আহিব কাক, খেলি আছে কাক খেলি আছে, নাই উত্তৰ তেতিয়া নালাগে এইটো, কি খেলি আছে ক্ৰিকেট, গতিকে এইটো ক্ৰিকেট কত পথাৰত ইন দ্য ফিল্ড, কেতিয়া এতিয়া নাও, গতিকে প্ৰেজেণ্ট কণ্টিনিউৱাছ মানে আছিলে বৰ্তমান চলি থকা কাম আৰু ছাবজেক্টৰ পিছত এম আৰ ই যায় ভাৰ্বত আই এন জি হয়। এতিয়া আহিছো বেলেগ টেন্সলৈ, এটা বেলেগ এটা টেন্স মানে বেলেগ এটা সময় আৰু বেলেগ এটা সময় মানে বেলেগ এটা ক্ৰিয়াৰ গঠন বুজাব। যি নহওক এতিয়া আহিছো প্ৰেজেণ্ট পাৰফেক্ট টেন্স যিটো আছে আমাৰ নেক্সট টেন্সটো, সেইটো মানে হৈছে অলপ আগতে হৈ যোৱা কাম বুজায় বা সেই হৈ যোৱা কাম বুজায় যাৰ ফল আপুনি পাই আছে। গতিকে প্ৰথম কথাটো হৈছে যিটো কাম অলপ আগতে হৈছে, যিটো কাম তাজা তাজা হৈ আছে, তেনেকুৱা কাম বুজায় প্ৰেজেণ্ট পাৰফেক্টে। লগতে আগতে হৈ যোৱা কাম হলেও যদি তাৰ ফলটো আপুনি এতিয়াও পাই আছে তেতিয়া সেইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আপুনি ক'ব লাগিব। যেনে ধৰক উদাহৰণ এটা দিছো, আপোনাৰ দহ দিন আগতে আঙুলি কাটিছিল হাতৰ, এইটো ভাল হৈ গ'ল, তাহলে সেই কথাটো আপুনি কি ক'ব, মোৰ আঙুলি কাটিছিল বুলি ক'ব, এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স নহয়। কিন্তু মোৰ বিশ দিন আগতে কাটিছিল আঙুলি আৰু এতিয়াও ভাল হৈ যোৱা নাই, তাহলে মই ক'ম মোৰ আঙুলি কাটিছে বুলি ক'ম, গতিকে এইটো কিন্তু প্ৰেজেণ্ট পাৰফেক্ট টেন্স হ'ব, কিয়নো আঙুলি কটাটো এতিয়ালৈকে ভাল পোৱা নাই, গতিকে এইটো ফলটো মই পাই আছো, গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স। যি নহওক তেতিয়াহ'লে বাক্যৰ গঠনলৈ আহিছো, ছাবজেক্ট তাৰপিছত হেভেজ আহিব, চিম্পল প্ৰেজেণ্ট টেন্সত আমি ছাবজেক্টৰ পিছত ভাৰ পাইছিলো বা এছ চি এছ অ' লাগিছিল, প্ৰেজেণ্ট কণ্টিনিউৱাছত পালো ছাবজেক্টৰ পিছত এম আৰ ই তাৰপিছত ভাৰ বা এন জি পাইছিলো, এতিয়া প্ৰেজেণ্ট পাৰফেক্ট টেন্সত হ'ব ছাবজেক্ট তাৰপিছত হেভ নাই বা হেজ যিকোনো এটা আৰু ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল, তিনি নম্বৰ ৰূপটো আহিব লাগিব, গো এণ্ড গান হ'লে গান আহিব লাগিব ইয়াত আৰু অবজেক্ট এডজাংক্ট। এতিয়া হেভেজ আমি ক'ত ব্যৱহাৰ কৰিম, হেভেজৰ ব্যৱহাৰ হৈছে তৃতীয় পুৰুষ একবচন কৰ্তাৰ পাছত হেজ আৰু অন্য সকলো কৰ্তাৰ পাছত হেভ বহে, গতিকে এইটো হৈছে তৃতীয় পুৰুষ একবচন, হি হেজ চি হেজ ইট হেজ এনেকুৱা হ'ব আৰু অন্য যিকোনো হ'লে আমি হেভ লিখিম। ইয়াতে আমি কেইটামান উদাহৰণ লৈছো, যেনে ধৰক মোৰ দেউতা বজাৰলৈ গৈছে বা গ'ল, এতিয়া মোৰ দেউতা বজাৰলৈ গৈছে বুলি ক'লে দেউতা এতিয়া ক'ত আছে, বজাৰত আছে, গতিকে কেতিয়া গৈছে, অলপ আগতে গৈছে, গতিকে এইটো হৈছে প্ৰেজেণ্ট পাৰফেক্ট টেন্স। লগতে এইটো আছে আমি এইমাত্ৰ কামটো শেষ কৰিলো বা কৰিছো, এনেকে দুই প্ৰকাৰে আমি ক'ব পাৰোঁ, কৰিলো বা কৰিছো আগতে পাইছো গৈছে বা গ'ল, গতিকে এইটো অলপ আগতে কাম শেষ কৰা বুজাইছে, গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স। লগতে মই তেওঁক বজাৰত লগ পালো বা পাইছো, গতিকে এইটো লগ পালো বা পাইছো বুলি যিহেতু কৈছো এইটো বেছি সময় হোৱা নাই লগ পোৱা, গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট অলপ আগতে হোৱাৰ নিচিনা হৈছে, গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স হ'ব। তেতিয়াহ'লে যদি আমি বাক্যৰ গঠন মতে যাওঁ তেতিয়াহ'লে আমি কি পাম, যে প্ৰথমতে ছাবজেক্ট তাৰপিছত হেভেজ আহিব, মোৰ দেউতা বজাৰলৈ গৈছে হ'লে প্ৰথমতে আহিব ছাবজেক্ট মাই ফাদাৰ, যিহেতু তৃতীয় পুৰুষ একবচন গতিকে ইয়াত হেভেজ লাগিছিল, গতিকে ইয়াত আহিব হেভেজৰ হেজ, তাৰপিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল লাগিছিলে, যোৱা কাম কৰা হৈছে গো এণ্ড হ'লে গান হ'ব, গো এণ্ড গান আৰু বজাৰলৈ হ'লে টু মাৰ্কেট বা টু দ্য মাৰ্কেট, গতিকে মোৰ দেউতা বজাৰলৈ গ'ল বা গৈছে, আমি গ'ল বা গৈছে এইটো সময়টো সোমাই আছে, কেতিয়া গৈছে অলপ আগতে গৈছে, গতিকে এইটো হ'ব মাই ফাদাৰ ছাবজেক্ট হেভেজৰ হেজ, তাৰপিছত ভাৰ্বিন পাষ্ট পাৰ্টিচিপল গান টু দ্য মাৰ্কেট। আকৌ যদি এইটো চাওঁ আমি এইমাত্ৰ কামটো শেষ কৰিলো বা কৰিছো হ'লে উই হেভেজৰ হেভ, তাৰপিছত শেষ কৰা যদি কমপ্লিট কওঁ তেতিয়া কমপ্লিটেড হ'ব, ফিনিছ ল'লে ফিনিছড হ'ব, ই দি বহিব কমপ্লিটেড, তাৰপিছত কি শেষ কৰিলে কামটো আগত আহিব দ্য ৱৰ্ক, এইমাত্ৰ হ'লে জাষ্ট নাও, কিন্তু এইমাত্ৰটো আমি জাষ্ট বুলিও লিখিব পাৰিম, তেতিয়াহ'লে কিন্তু উই হেভ জাষ্ট কমপ্লিটেড দ্য ৱৰ্ক হ'ব, ইয়াত হেভৰ পিছত জাষ্টটো লিখিব লাগিব। তাৰপিছতত যদি চাই তাহলে ইয়াত কোৱা আছে মই তেওঁক বজাৰত লগ পালোঁ, গতিকে এইটো অলপ আগতে হোৱা প্ৰেজেণ্ট পাৰফেক্ট টেন্স আমি বুজি পাইছোঁ, গতিকে এইটো আই হেভেজৰ হেভ, আই প্ৰথম পুৰুষ গতিকে হেভ হ'ব, আৰু লগ পোৱা মিট ভাৰ্ব আছে আমাৰ পাষ্ট পাৰ্টিচিপল লাগিব, মিট মেট মেট এইটো তিনি নম্বৰ পাষ্ট পাৰ্টিচিপল, কাক হ'লে তেওঁক হ'লে হিম, বজাৰত হ'লে ইন দ্য মাৰ্কেট, গতিকে মই তেওঁক বজাৰত লগ পালো, আই হেভ মেট হিম ইন দ্য মাৰ্কেট, আমি এইমাত্ৰ কামটো শেষ কৰিলো বা কৰিছো, উই হেভ কমপ্লিটেড দ্য ৱৰ্ক জাষ্ট নাও বা উই হেভ জাষ্ট কমপ্লিটেড দ্য ৱৰ্ক, আৰু মোৰ দেউতা বজাৰলৈ গৈছে বা গ'ল, মাই ফাদাৰ হেজ গান টু দ্য মাৰ্কেট, গতিকে এইটো আছিলে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ শেষৰটো যিটো পাৰ্ট আছিলে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স সেইটোলৈ আহিছো, এইটো মানে হৈছে অতীতত কোনো কাম আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা বুজায়। এই টেন্স অসমীয়াত ঠিক প্ৰেজেণ্ট কণ্টিনিউৱাছৰ দৰে, অৰ্থাৎ প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছে অতীতত কোনো এটা কাম আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা বুজায়, অৰ্থাৎ কাম এটা চলি থকা হ'ব লাগিব, প্ৰেজেণ্ট কণ্টিনিউৱাছতো আপুনি পাইছিলে কামটো চলি থকা, গতিকে এইটোও প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছৰ নিচিনা হয় কিন্তু অতীতৰ পৰা আৰম্ভ হোৱা বুলি ইয়াত বুজোৱা হ'ব লাগিব। আৰু এই টেন্স অসমীয়াত দেখিবলৈ ঠিক প্ৰেজেণ্ট কণ্টিনিউৱাছৰ দৰে, অৰ্থাৎ
তার অর্থটো হৈছে যে যদি প্রেজেন্ট কন্টিনিউয়াসত ক্রিয়াটো খেলি আছে হৈছে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াসত খেলি আছে হব আকো লিখি আছে যদি প্রেজেন্ট কন্টিনিউয়াসত হৈছে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াসত লিখি আছে হব কিন্তু ইয়াত কামটো আরম্ভ হওয়ার নির্দিষ্ট সময় নাইবা কামটো চলি থকার মুঠ সময় উল্লেখ থাকে এতিয়া কাম এটা যদি চলি আছে তেতিয়ালে কামটো কেতিয়ার পৰা চলি আছে বা কিমান সময় ধৰি চলি আছে এটা নির্দিষ্ট সময় নাইবা এটা মুঠ সময় থকা সেই বাক্যটোত হব লাগিব এটা নির্দিষ্ট সময় আর মুঠ সময় মানেনো কি যেনে ধরক কোনো এটা কাম অতীত কালৰ পৰা কৰি কৰি আপুনি বৰ্তমানত আহি পাইছে আপুনি থাকিব বৰ্তমানত এতিয়া সেই বৰ্তমান অতীতৰ পৰা বৰ্তমানলৈকে যিটো সময় আছে সেই সময়টোক ইয়াত মুঠ সময় আৰু নিৰ্দিষ্ট সময় দুই প্ৰকাৰে ভাগ কৰিছে কেনেকৈ যদি আপুনি কয় মই 2015 চনৰ পৰা অমুক স্কুলত অমুক কলেজত পঢ়ি আছোঁ এনেকৈ যদি কয় তেতিয়াহ'লে 2015টো অতীতকালত এৰি থৈ অহা নিৰ্দিষ্ট সময় হ'ব যাৰ আগত চেঞ্জ হ'ব আকৌ তেনেকৈ নকৈ পেলাই আপুনি 2015ৰ পৰা এতিয়া 2019 পাইছে গতিকে আপুনি হিচাপ কৰিলে 5 বছৰ পাব 5 বছৰ ধৰি মই অমুক স্কুল বা অমুক কলেজত পঢ়ি আছোঁ বুলিও আপুনি ক'ব পাৰে তেতিয়া সেইটো 5 বছৰটো মুঠ সময় হ'ব আৰু মুঠ সময় হ'লে তাৰ আগত বহিব ফৰ আকৌ যদি কয় যে মে মাহৰ পৰা কোনোবা মানুহ এজন বেমাৰী হৈ আছে বুলি যদি কয় তেতিয়া মে মাহটো বেমাৰী হ'বলৈ আৰম্ভ কৰা অতীতত এৰি থৈ অহা নিৰ্দিষ্ট সময় হ'ব যাৰ আগত চেঞ্জ বহিব কিন্তু তেনেকৈ নকৈ পেলাই মানুহজন 4 মাহ ধৰি বেমাৰী হৈ আছে বুলিও আপুনি ক'ব পাৰে যদি 4 মাহ বুলি কয় তেতিয়াহ'লে মে মাহৰ পৰাই বুজাব এতিয়া যদি আগষ্ট হয় তেতিয়াহ'লে কিন্তু আপুনি কওঁতে 4 মাহ বুলি মুঠ সময়টো উল্লেখ কৰিছে গতিকে তাৰ আগত হ'ব ফৰ আকৌ যদি কয় শনিবাৰৰ পৰা বৰষুণ দি আছে তেতিয়াহ'লে শনিবাৰটো অতীতত এৰি থৈ অহা নিৰ্দিষ্ট সময় হ'ব যি সময়ত বৰষুণ পৰিবলৈ আৰম্ভ কৰিছিলে গতিকে এইটো নিৰ্দিষ্ট সময় হ'ব ইয়াৰ আগত হ'ব চেঞ্জ আকৌ যদি তেনেকৈ নকৈ আজি যদি সোমবাৰ হয় তেতিয়াহ'লে শনিবাৰ দেওবাৰ সোমবাৰ 3 দিন ধৰি বৰষুণ দি আছে বুলি যদি কয় তেতিয়াহ'লে 3 দিনটো বৰষুণ দি থকাৰ মুঠ সময় বুজাব তাৰ আগত হ'ব ফৰ আকৌ যদি কয় 10টা বজাৰ পৰা মই লিখি আছোঁ বুলি যদি কয় আৰু এতিয়া যদি 12টা বাজিছে 10টা বজাৰ পৰা লিখি আছোঁ বুলি কয় তেতিয়াহ'লে 10টা বজাটো এৰি থৈ অহা নিৰ্দিষ্ট সময় হ'ব তাৰ আগত হ'ব চেঞ্জ আকৌ যদি কয় 2 ঘণ্টা ধৰি লিখি আছোঁ কয় তেতিয়াহ'লে 2 ঘণ্টাটো লিখি থকাৰ মুঠ সময় বুজাব তাৰ আগত হ'ব ফৰ অৰ্থাৎ নিৰ্দিষ্ট সময় হ'বৰ কাৰণে কি চন কি মাহ কি বাৰ কি বজা এনেকৈ থাকিব লাগিব আৰু মুঠ সময় হ'বৰ কাৰণে কিমান বছৰ ধৰি কিমান মাহ ধৰি কিমান দিন ধৰি বা কিমান ঘণ্টা ধৰি এনেকৈ থাকিব লাগিব তেন্তে এই মুঠ সময়বোৰ নাইবা এই নিৰ্দিষ্ট সময়বোৰ সোমাই থকা চলি থকা কাম এটাই হৈছে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স অৰ্থাৎ সময় থকা প্ৰেজেণ্ট কণ্টিনিউৱাছকে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয় এই বাক্যটো যদি আপুনি মন কৰে তাই 2 ঘণ্টা ধৰি বা 10 বজাৰ পৰা পঢ়ি আছে এই বাক্যটো যদি চায় তেতিয়াহ'লে 2 ঘণ্টা ধৰি বা 10 বজাৰ পৰা যদি উঠাই দিয়া যায় তেতিয়াহ'লে কি থাকিব তাই পঢ়ি আছে এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য হ'ব কামটো চলি আছে কিন্তু কেতিয়াৰ পৰা 10 বজাৰ পৰা বা কিমান সময় ধৰি 2 ঘণ্টা ধৰি এই সময় দুটাৰ যিকোনো এটা যদি আহে তেতিয়াহ'লে সেইটোৱেই প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স হ'ব সময়টো যদি উঠাই দিয়ে তেতিয়াহ'লে এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ হৈ যাব গতিকে সময় অহাৰ লগে লগে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স হৈ যাব গতিকে ইয়াৰ বাক্যৰ গঠনটো আমি জানিব লাগিব ছাবজেক্ট হেভ নাইবা হেজ বিন ভাৰ্ব আই এন জি সদায় যিকোনো কণ্টিনিউৱাছ টেন্স হ'লে সদায় ভাৰ্বটো আই এন জি হয় তাৰপিছত অ' এ কাক কি ক'ত কেতিয়া আৰু চিন্স ফৰ প্লাছ টাইম এইটো হৈছে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ বাক্যৰ গঠন আৰু ব্যৱহাৰটো আছিলে চলি থকা কাম য'ত নেকি কেতিয়াৰ পৰা বা কিমান সময় ধৰি কামটো চলি আছে উল্লেখ থকা এটা প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্যকে আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স বুলি কওঁ তেন্তে আমি বাক্যৰ গঠন পালোঁ ছাবজেক্ট হেভ এজ বিন ভাৰ্ব আই এন জি অবজেক্ট এডজাংক আৰু চিন্স ফৰ প্লাছ টাইম আৰু অতীতত কোনো এটা কাম আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা বুজাব যদি উদাহৰণ লওঁ তেওঁলোকে 2010 চনৰ পৰা গুৱাহাটীত বাস কৰি আছে কামটো চলি আছে কেতিয়াৰ পৰা 2010 চনৰ পৰা গতিকে এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স হ'ল বাক্যৰ গঠনমতে যদি আমি কৰিব যাওঁ তেতিয়াহ'লে প্ৰথমে আহিব তেওঁলোক মানে দে হেভ এজ অৰ হেভ তাৰপিছত আহিব বিন ভাৰ্ব আই এন জি হ'লে বাস কৰা আছে গতিকে লিভ হ'লে লিভিং গুৱাহাটীত হ'লে ইন গুৱাহাটী তাৰপিছত 2010 চনৰ পৰা হ'লে 2010 চনটো আমি এৰি থৈ অহা সময় হয় এটা নিৰ্দিষ্ট সময় হয় গতিকে চিন্স 2010 এনেকৈ আমি লিখিম গতিকে তেওঁলোকে 2010 চনৰ পৰা গুৱাহাটীত বাস কৰি আছে দে হেভ বিন লিভিং ইন গুৱাহাটী চিন্স 2010 আকৌ যদি চাই সোমবাৰৰ পৰা বৰষুণ দি আছে তেতিয়াহ'লে সোমবাৰটো এটা সোমবাৰৰ পৰা বুলি ক'লে এইটো নিৰ্দিষ্ট সময় হ'ব এৰি থৈ অহা সময় হ'ব গতিকে এইটো ইংৰাজীটো হ'ব বৰষুণ দিলে ছাবজেক্ট ইট হেভ এজ অৰ হেজ তাৰপিছত আহিব বিন ভাৰ্ব আই এন জি হ'লে বৰষুণ দিয়া হ'লে ৰেইন হ'লে ৰেইনিং তাৰপিছত সোমবাৰৰ পৰা হ'লে নিৰ্দিষ্ট সময় হ'ব গতিকে চিন্স মনডে সোমবাৰৰ পৰা বৰষুণ দি আছে ইট হেজ বিন ৰেইনিং চিন্স মনডে আকৌ যদি চাই
তাই 5 বছর ধরে এইখন অফিসত কাম করে আছে। 5 বছর ধরে টুয়ে মুঠ সময় বুঝাইছে, গতি সি হেভেজ অর হেজ, তারপর বিন, কাম করা হলে ওয়ার্ক হব ওয়ার্কিং, এইখন অফিসত হলে ইন দিস অফিস, 5 বছর ধরে হলে ফর হব, 5 হলে 5 বছর হলে ইয়ার্স। গতি তাই 5 বছর ধরে এইখন অফিসত কাম করে আছে, সি হেজ বিন ওয়ার্কিং ইন দিস অফিস ফর 5 ইয়ার্স। আকো লরাবরে বহু সময় ধরে নদীত সাঁতুরি আছে আছে, গতি লরাবর হলে দা বয়েজ হ্যাভ বহু বছর এইটু বিন, সাঁতোরা হলে সুইম হলে সুইমিং, নদীত হলে ইন দা রিভার, বহু সময় ধরে তো মুঠ সময় হব, গতি আমি ফর লিখিম ফর এ লং টাইম। গতি লরাবরে বহু সময় ধরে নদীত সাঁতুরি আছে, দা বয়েজ হ্যাভ বিন সুইমিং ইন দা রিভার ফর এ লং টাইম। গতি আসলে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস। প্রেজেন্ট টেন্সর আমি চারিটা ভাগ শেষ করে এটা পাস্ট টেন্সলে আইসো। প্রথম তো হচ্ছে সিম্পল পাস্ট বা পাস্ট ইনডিফিনিট বলে কোয়া হয়, এই মানে হচ্ছে অতীতত হয়ে যাওয়া কাম বুঝায়। অসমীয় বাক্যর ক্রিয়া শেষত শিল শিলা শিলু থাকে, অর্থাৎ অতীতত হয়ে যাওয়া কাম যেটা নাকি আমি অসমিয়াত কওতে শিল শিলা শিলু ক্রিয়ার পাছত লগাই কও, সেটি হচ্ছে সিম্পল পাস্ট টেন্স। আর বাক্যের গঠনত হব সাবজেক্টর পিছত ভার্বর পাস্ট ফর্ম বা 2 নম্বর রূপটো আহিব, যে গো ওয়েন্ট, গানর ওয়েন্ট আহিব লাগিব, গোর পাস্ট ফর্ম ওয়েন্ট, তেনেকুয়া ভার্বর পাস্ট ফর্ম আহে, আর ও এ কাক কি কোত কেতিয়া নাকি এইটো থাকিবই। গতি আগর বাক্যের গঠনত যদি চাই এস ও এ একে হয়ে আছে, খালি মাত্র ভারটুহে পাস্ট ফর্ম করিব লাগিব। আর যদি উদাহরণ আমি লও, তেতিয়া রামে সাপ এটা মারিছিল, এটা রামে সাপ এটা মারিছিল হলে মারিছিল, ইয়াত অতীতকালের কথা বুঝাইছে, এই কারণে আমি মারিছিল সিল লগাইছো। রামে সাপ এটা মারিছিল তৃতীয় পুরুষত সিল হয়, দ্বিতীয় পুরুষত তুমি সাপ এটা মারিছিলা, দ্বিতীয় পুরুষত শিলা হব, মই সাপ এটা মারিছিলু সিলু, প্রথম পুরুষত মই হলে প্রথম পুরুষ, এটা সিলু হব। গতি এই সিম্পল পাস্ট টেন্স। ইয়াতো আকো দ্বিতীয় বিশ্বযুদ্ধত বহুত মানুষ নিহত হয়েছিল, নিহত হয়েছিল, সিল শিলা শিলু লাগিছে, তারপর দেউতাই মোক কিতাব এখন দিছিল, দিছিল দিয়া কাম করাইছে, ইয়াত সিল লাগিছে, গতি এটা সিম্পল পাস্ট টেন্স। তোমার চিঠিখন মই কালি পালু, এটা এই বাক্যটো যদি চাই ইয়াত পালু মাত্র আছে, এটো পালু হলে প্রেজেন্ট পারফেক্ট টেন্সৰ নিচিনা হয়, কিন্তু এটা কথা মন করিব, অতীতকালের ইয়াত সময় উল্লেখ করা আছে, প্রেজেন্ট পারফেক্ট টেন্সত কেতিয়াও অতীতকালের সময় উল্লেখ করা না থাকে। লাগিলে যদি কয় মই 1 মিনিট আগতে ভাত খালো, তথাপি এইটো সিম্পল পাস্ট টেন্সতে লিখিব লাগিব, কিয়নো 1 মিনিট আগতে বলি আমি অতীত সময় অতীতৰ সময় উল্লেখ করা আছে, গতি যোৱাকালি বলি যেহেতু ইয়াত কোৱা আছে, গতি এইটো যোৱাকালি পোৱা কামটো অতীতকালৰে আমি সিম্পল পাস্ট টেন্সতে লিখিব লাগিব। যি নহওক বাৰু, এতিয়া বাক্যৰ গঠন মতে আমি পাইছো সাবজেক্টৰ পিছত ভার্বৰ পাস্ট ফর্ম, আৰু সময়টো হৈছে অতীতত হৈ যোৱা কাম। এনেকুৱা বাক্যত যেতিয়া চিলচিলা চিলো লাগি আছে, ৰামে সাপ এটা মাৰিছিল হলে বাক্যৰ গঠন মতে যাওঁ, তেতিয়া ৰাম, তাৰপিছত ভার্বৰ পাস্ট ফর্ম আমি লিখিব লাগিব, মৰা কাম কৰা হৈছে, কিল হলে কিল্ড, সাপ এটা হলে এ স্নেক, এনেকে আমি কওঁ। আকৌ যদি চাওঁ দ্বিতীয় বিশ্বযুদ্ধত বহুতো মানুহ নিহত হৈছিল, ইয়াত নিহত হোৱা কাম কৰা হৈছে, কোনে কৰিছে, বহুতো মানুহে, গতিকে বহুতো মানুহ সাবজেক্ট হ'ব, গতিকে ইয়াত মেনি পিপল এইটো সাবজেক্ট হ'ব। তাৰপিছত নিহত হোৱা মানে মৰা, মৰা মানে ডাই হ'লে পাষ্ট ফৰ্ম লাগিব, ডাইড, মেনি পিপল ডাইড, আৰু দ্বিতীয় বিশ্বযুদ্ধত হ'লে ইন দা ছেকেণ্ড ৱৰ্ল্ড ৱাৰ, গতি দ্বিতীয় বিশ্বযুদ্ধত বহুতো মানুহ নিহত হৈছিল, মেনি পিপল ডাইড ইন দা ছেকেণ্ড ৱৰ্ল্ড ৱাৰ। আগতে চাওঁ দেউতাই মোক কিতাপ এখন দিছিল, দিছিল এইটো অতীতকালৰ কথা বুজাইছে, গতিকে চিম্পল পাষ্ট টেন্স হ'ব, এইটো হ'ব ফাদাৰ, দিয়া মানে গি বলে, ইয়াৰ পাষ্ট ফৰ্ম লাগিব গেপ, কাক দিছিল মোক, মি আহিব, কি দিছিল কিতাপ এখন, এ বুক, গতিকে ফাদাৰ গেপ মি এ বুক। আকৌ তোমাৰ চিঠিখন মই যোৱাকালি পালো, যোৱাকালি যিহেতু আছে আমি চিম্পল পাষ্ট টেন্স লিখিব লাগিব, পোৱা কাম কৰা হৈছে, কোনে কৰিছে, মই, গতিকে এইটো ছাবজেক্টটো হ'ব আই, পোৱা মানে যদি কয় ৰিচিভ তেতিয়াহ'লে ৰিচিভড হ'ব, আৰু কেতিয়াবা এতিয়া গেটো লিখে, গেট হ'লে আমি গট লিখিম, আই ৰিচিভড, তাৰপিছত কি পালো, তোমাৰ চিঠিখন পালো, ইয়ৰ লেটাৰ, তাৰপিছত কেতিয়া পালো, যোৱাকালি হ'লে য়েষ্টাৰডে। গতিকে অতীতকালত হৈ যোৱা কাম চিম্পল পাষ্ট টেন্স, চিলচিলা চিলো থাকে, ছাবজেক্ট ভার্বৰ পাষ্ট ফৰ্ম, অবজেক্ট এডজাংক্ট। নেক্সট টেন্সটোলৈ আহিছো, এইটো হৈছে পাষ্ট কণ্টিনিউৱাছ টেন্স। পাষ্ট কণ্টিনিউৱাছ মানে হৈছে অতীতত চলি থকা কাম বুজায়, প্ৰেজেণ্ট কণ্টিনিউৱাছ মানে বৰ্তমান চলি থকা আছিলে, পাষ্ট কণ্টিনিউৱাছ মানে অতীতত চলি থকা কাম বুজায়, আৰু ক্ৰিয়াৰ শেষত আছিল আছিলা আছিলো থাকিব লাগিব। ক্ৰিয়াৰ পিছত আছিল আছিলো, খাই আছিল, গৈ আছিলা, আহি আছিলো, এনেকুৱা হ'ব লাগিব। কেতিয়াবা কেতিয়াবা মাত্ৰ আছিলে থাকে, যেনে তেওঁ এজন শিক্ষক আছিল, এইটো কিন্তু প্ৰেজেণ্ট
past continuous নহয় তাত আছিল মাত্র আছে ক্রিয়ার পিছত আছিল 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 থাকিলে এটো অতীত কালত চলি থকা বুঝায় বাক্যের গঠন মতে সাবজেক্টৰ পিছত প্রেজেন্ট কন্টিনিউয়াসত আহিছিল এমারিজ এতিয়া এমারিজৰ ঠাইত ওয়াজ ওয়ের আহিব past continuous হলে অতিকে সাবজেক্টৰ পিছত ওয়াজ ওয়ের ভার্ব আইএনজি ও এ এতিয়া ওয়াজ ওয়ের ব্যৱহাৰটো কি যে আই মানে প্রথম পুরুষ একবচন আই আৰু তৃতীয় পুরুষ একবচন যদি কর্তা হয় তাহলে তার পিছত ওয়াজ লিখিম আর অন্য যিকোনো হলে সদায় আমি ওয়ের লিখিম অর্থাৎ আই ওয়াজ হি ওয়াজ সি ওয়াজ ইট ওয়াজ এনেকা হব আর বাকিবোৰৰ পিছত ওয়ের হব যদি এটা উদাহরণ চাও তাই গান এটা গাই আছিল গতি গাই আছিল আমি স্কুললৈ গৈ আছিলো আকৌ যদি এটা চাও কেঁচু তেতিয়া কেঁচুৱাটোৱে কান্দি আছিল গতিকে এইটো আছিল আছিল আছিলো বহিছে পাষ্ট কণ্টিনিউয়াছ টেন্স হৈ আছে অর্থাৎ অতীত কালত কামটো চলি থকা বুঝাইছে এটা কন্টিনিউয়াস বলে কোয়ার লগে সদায় ভার বা এনজি হয় আর ইয়াত ওয়াজ ওয়ের আহে তাই গান এটা গাই আছিল হলে তাহলে বাক্যের গঠন মতে যদি আমি যাও তাহলে প্রথমে আইব সাবজেক্ট সি তারপর আমি পাইছিল ওয়াজ ওয়ের ওয়াজ ওয়ের এক তৃতীয় পুরো এক বছরে ওয়াজ তারপর ভার্ব লাগিব গান গোয়া কাম করা সিং হলে সিঙ্গিং গান এটা হলে এ সং গতিকে তাই গান এটা গাই আছিল সি ওয়াজ সিঙ্গিং এ সং আমি স্কুললে গৈ আছিল উই এটা বহু বচন গতিকে ওয়ের আহিব তারপর গৈ থকা কাম মানে গো হলে গোয়িং স্কুললৈ হলে টু স্কুল আকৌ যদি চাওঁ উই আকৌ আছে তেতিয়া কেঁচুৱাটোৱে কান্দি আছিল হলে কেঁচুৱাটো ছাবজেক্ট আছে দা বেবি ওয়াজ ওয়ের আর ওয়াজ এটো তৃতীয় পুরো এক বচন হয়ে আছে তারপর ভার্ব আইএনজি হলে ক্রাই কন্দা ক্রাইং তেতিয়া হলে দেন গতিকে এটো আছিলে আমার পাস্ট কন্টিনিউয়াস এতিয়া আহিছো পাষ্ট পারফেক্ট টেন্সলৈ পাষ্ট পারফেক্ট বুলি সিঙ্গল বাক্যত কেতিয়াও ব্যৱহাৰ কৰা নহয় তাৰ এটা বিশেষ ব্যৱহাৰ আছে এইটো আমি পিছত জানিম এতিয়া মাত্ৰ মনত ৰাখিব যে বাক্যৰ গঠনটো হৈছে সাবজেক্ট হেড প্ৰেজেন্ট পারফেক্ট টেন্সত হেভেজ আহিছিল হেভেজৰ জেগাত হেড কৰি দিলে পাষ্ট পারফেক্ট হৈ যায় সাবজেক্ট হেড ভার্বৰ পাষ্ট পাৰ্টিচিপল আৰু ও এ এইটো হৈছে পাষ্ট পারফেক্ট টেন্স অতীতত হৈ যোৱা কামে বুজায় কিন্তু এটা মাত্ৰ বাক্যত ব্যৱহাৰ কৰা নহয় তাৰ বিশেষ ব্যৱহাৰ আছে আমি নেক্সট এপিছডত সেইটো জানিম তাৰপিছত আহিছো পাষ্ট পারফেক্ট কন্টিনিউয়াছ টেন্স যেটো আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছ টেন্স পাইছিলোঁ অতীতত আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা পাষ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছত অতীতত আৰম্ভ হৈ অতীততে চলি থকা বুজায় যেনে ধৰক সি ৰাতিপুৱাৰ পৰা কিতাপ এখন পঢ়ি আছে বুলি পাইছিলোঁ আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছত যেতিয়া সি ৰাতিপুৱাৰ পৰা কিতাপ এখন পঢ়ি আছে বুলি নাথাকি পেলাই পঢ়ি আছিল বুলি হ'ব তেতিয়া ৰাতিপুৱাৰ পৰা পঢ়িলে পঢ়িলে আৰু পঢ়া কামটো শেষ কৰিলে গতিকে এই পঢ়ি আছিল ৰাতিপুৱাৰ পৰা সময় আছে আৰু পঢ়ি আছিল অতীত কালত চলি থকা বুজাইছে এইটোৰ পৰাই আমি জানিম যে এইটো পাষ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছ টেন্সৰ বাক্য হয় প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছৰ নিচিনাই হয় খালি ভাৰ্বটো বৰ্তমান চলি থকা নাথাকি অতীত কালত চলি থকা হ'ব আৰু তাতো সময় থাকিব আৰু সময়বোৰৰ নিয়মো একেই প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছত আমি ছাবজেক্টৰ পিছত হেভেজ পাইছিলোঁ ইয়াত হেভেজ উঠি হেড হ'ব বাকীখিনি চব একেই ছাবজেক্ট হেড বিন ভাৰ্ব আই এন জি অবজেক্ট এডজাংক্ট চিন্স ফৰ প্লাছ টাইম এতিয়া এই বাক্যটো যদি চাওঁ সি ৰাতিপুৱাৰ পৰা কিতাপ এখন পঢ়ি আছিল তেতিয়াহ'লে পঢ়ি আছিল আৰু এইফালে ৰাতিপুৱাৰ পৰা বুজাইছে সময়ো দিয়া আছে গতিকে এইটো নিৰ্দিষ্ট সময় দিয়া আছে ৰাতিপুৱাতে তেতিয়াহ'লে বাক্যৰ গঠন মতে যদি যাওঁ তেতিয়াহ'লে ছাবজেক্ট হ'ব হি তাৰপিছত হেড তাৰপিছত বিন তাৰপিছত আহিব ভাৰ্ব আই এন জি পঢ়া কাম কৰা হৈছে ইয়াতে গতিকে ৰিড হ'লে ৰিডিং কিতাপ এখন হ'লে এ বুক ৰাতিপুৱাৰ পৰা বুলি ক'লে নিৰ্দিষ্ট সময় বুজাইছে গতিকে এইটো চিন্স মৰ্ণিং গতিকে বিশেষ একো টান নাই আপুনি যদি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছটো বুজি পাইছে এইটো বুজিবলৈ একো টান নাই প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছত সি ৰাতিপুৱাৰ পৰা কিতাপ এখন পঢ়ি আছে আৰু হি হেজ এনেকৈ পাইছে হ'ব লাগিছিল ইয়াত কিন্তু যেতিয়া পঢ়ি আছিল আছে গতিকে হি হেড বিন ৰিডিং এ বুক চিন্স মৰ্ণিং খালি এই হেডটোহে আমি চেঞ্জ কৰিছোঁ বাকীখিনি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছৰ লগত মিলি আছে গতিকে আপুনি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউয়াছৰ পৰা এই টেন্সটো বুজিব পাৰিব গতিকে এই এপিছডত আমি ইমানখিনিয়ে টেন্স আলোচনা কৰিলোঁ বাকীবোৰ আমি পাৰ্ট 3 আলোচনা কৰিম আজিলৈ সামৰিছোঁ ধন্যবাদ।